Hey guys, assalamualaikum, good afternoon. Aro aji video tu mane abeli arambho korilu kiyo korilu apnaloke gom pabo. Prothomote welcome to korilu. Moi monole apnaloke sokoloke mor YouTube channel monol ki channel vlog channel tole swagotom janaisu. Aro pura puri dudin pisot apnaloke vlog palu moi karon iyar agot jitu video moi upload korisilu 31 August asile apnaloke detu sale gom pabo. Aro hidinakhon apnaloke moi koisilu je mor mon tu mane khubi bhal lagi ase. কিন্তু কি কারণত নেক্সট ভিডিও জনাম বলি কৈছিল কিন্তু আমাৰ ফেমিলিত মানে বহুত ডাঙৰ এটা প্ৰবলেম হৈছিল যার কাৰণে মই এই দুদিন ভিডিও দিব নোৱাৰিলোঁ আৰু এতিয়া প্ৰবলেমটো নকও নিশ্চয় আগলৈ কম আৰু মানে যেতিয়া আপোনালোকে মোৰ ফেমিলি মেম্বাৰে তো আগলৈ কম হে কাৰণে ভিডিও আৰু এতিয়া কৈছো মানে গুড নিউজটো কি আছিল যে মই ইউটিউব চেনেলটো খুলিছিলো 27 জুলাইত খুলিছিলো আৰু হিদিনা মোৰ ফার্স্ট ভিডিও মানে আমৰ এটা আনজাৰ ভিডিও আপলোড কৰিছিলো আৰু তেনেকে মানে 31 আগষ্টত মানে কিমান হল দুমা ধৰক দুমা হল দুদিন দিন বেছি হৈছে তো হিদিনাখন কি হল মোৰ চেনেলটো 1k সাবস্ক্রাইবার মানে কমপ্লিট হৈছে হিদিনাখন দুপৰিয়া হৈছিল কিন্তু মই আপোনালোক নজনল ভাবছো ধুনিয়াকে ভিডিও এটা কৰি মানে আপোনালোকৰ সন্মুখত আগবঢ়াম কিন্তু কি হল মানে প্ল্যান বনাই আছিলু কিন্তু হিদিনাখন নি মানে এনেকুৱা এটা সিচুয়েশন হৈ গল মানে গটেখিনি বস্তু ফ্লপ হৈ গল আৰু আজি কৰবাত ভাবিছিলু যাম কিন্তু হেইটো নহল গাটো ভাল নহয় আৰু মানে সৰ্দি জ্বৰ আহি গল তো বহুখিনি ভাল লাগিছে ইমান কম সময়তে আপোনালোকে মোক মানে বহুখিনি মৰম দিছে তাৰ কাৰণে বহুত বহুত ভাল লাগিছে আৰু জুনে জুনে মোৰ চেনেলটো সাবস্ক্রাইব কৰিছিলে আপোনালোক সকলোকে মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ আৰু বহুত হয়তো ভাবিব যে পাৰ্টি নিদিয়া পাৰ্টিটো হ'ব মানে এবাৰটো এনেকুৱা হল টুকে হলে মই গটেখিনি মানে যিখিনি মোক সাপোর্ট কৰিছে ধৰক পাৰিলে লক কৰি ভ্লগ বনাম আৰু আৰু এইখিনিতে মানে মই যিখিনি সাবস্ক্রাইবার পাইছো ইয়াৰে 60% হৈছে মোৰ অসিনাকি হয় আৰু বাকি 40% সিনাকিৰ ভিতৰত হ'ব কিন্তু ফেসবুক ফ্রেন্ডক মই বহুত বহুত ধন্যবাদ দিছো কাৰণ ফেসবুকৰ পৰা মই বহুতখিনি সাপোর্ট পাইছো আৰু বহুত ফ্রেন্ডে মানে সাবস্ক্রাইব কৰিছে তাৰ পিছত মোৰ লগত সিনাকি হৈছে তাৰ পিছত আৰু বহুত কিটা সাবস্ক্রাইব দি দিছে যাৰ কাৰণে বহুত ভাল লাগিছে যিখিনি হয়তো মোৰ এতিয়া কোনোবাই বেয়া পালেও মোৰ সিনাকিখিনিয়ে কৰা নাই কৰিছে দুই এজনে নকৰা নহয় কিন্তু মানে বহুতৰ পৰা আশা কৰিছিলোঁ আৰু মই কিন্তু নকৰে নাই আৰু উপায় নাই আৰু বহুতে বহুত বেয়া বেয়াকৈও কৈছে মানে কৈছে কৈছে আৰু কৈ থাকিব দিয়ক আৰু মানে হ'ব আৰু তো ভাল লাগিছে ফেসবুকখিনি ফ্রেন্ডখিনিক ধন্যবাদ আৰু লগতে মানে মোৰ যিখিনি স্কুলত মই একেলগে পঢ়িছিলোঁ বা হাই ছেকেণ্ডেৰী লেভেলত সিহঁতৰতো সিহঁতৰ লগত মোৰ কণ্টেক্ট নাছিলে মানে হোৱাটছআপ নম্বৰো নাই কিন্তু এপিত যেতিয়া দেখিছে তেতিয়া মানে সাবস্ক্রাইব কৰি দিছে তাৰপিছত আৰু ধুনীয়াকৈ কথা পাতিছে ভাল লাগিছে যিহেতু সিহঁতৰ লগত ইমান দিন কণ্টেক্ট নাছিল তথাপি ছাপোৰ্ট কৰিছে তাৰ কাৰণে বহুত বহুত ভাল লাগিছে আৰু বাকী আলহীৰ ভিতৰতো বহুত কেইজনে মোক ছাপোৰ্ট কৰিছে সিহঁতক বহুত বহুত ধন্যবাদ আজি ভিডিঅ'টো চালে নিশ্চয় কমেণ্ট কৰিব আৰু বাকী আমাৰ গাঁৱৰ পৰাও পাইছোঁ ভালেখিনি ছাপোৰ্ট পাইছোঁ 70% মান পাইছোঁ আৰু কিন্তু গাঁৱৰ বহুতে বেয়াকৈ কৈছে ক'লে ক'ব আৰু ক'ব লগা নাই আৰু বাছ আগলৈও আপোনালোকে মোক এনেদৰে ছাপোৰ্ট কৰি থাকিব ভাল লাগিব আৰু ফেচবুকৰ পৰা বহুখিনি ছাপোৰ্ট পালোঁ কিন্তু এনেকুৱা নহয় যে কোনোবাই বেয়াকৈ কোৱা নাই মানে যিখিনি 60% মই এফবিৰ পৰা পাইছোঁ কিন্তু তাৰে গোটেই ভালেই পাইছোঁ মাত্ৰ দুজন নে তিনিজন মানুহ তথাপি কিছুমান কথা সহ্য কৰা যায় কিন্তু দুজন ল'ৰা মানে বহুত বেয়াকৈ কৈছে আৰু এইখিনি মোৰ স্ক্ৰীনশ্বট লোৱা আছে ভাবিছিলোঁ এফবিত পষ্ট কৰিম কিন্তু নকৰিলোঁ আৰু আজি এনেকুৱা লাগিছে ভিডিঅ'টোতে লগাই দিম কাৰণ মানুহক কথা ক'লে মানে ভাষা এটা আছে যে ইমানো বেছি বেয়া ক'ব নালাগে কাৰণ সেইটো মোৰ একো নহয় কিন্তু সেই মানুহজনক যদি সেইটো বেলেগে দেখা পায় সেই মানুহজনৰ মানে এনেকুৱা হ'ব সি আৰু মানে ফ্ৰেণ্ড এজনো নাথাকিব আৰু ইমান বেয়া মানে বহুত খং উঠিছিল ভাবিছোঁ আজি কিন্তু নিদিওঁ আৰু দিলে আৰু বেচাৰাৰ অৱস্থা বহুত বেয়া হৈ যাব ইমান কৰাৰ ইচ্ছা নাই কিন্তু এদিন হ'লেও হয়তো দিব পাৰোঁ কাৰণ মোৰো মানে বহুত বেছি খং উঠিছে দেখিলে আপোনালোকৰো বহুত খং উঠিব বাদ দিয়ে আৰু বাকী যি কি নহওক আজি কি কৰোঁ কি নকৰোঁ আপোনালোকে দেখা পাব আৰু মোৰ চিনাকিখিনি কিন্তু মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ খং নকৰিব ভাবিব যে আমাক ইমান আৰু হেৰি নকৰিলে কিন্তু অচিনাকিখিনিক বেছি ধন্যবাদ দিলোঁ কাৰণ যিহেতু মোক চিনিয়ে নাপায় ন তাৰ পিছতো ইমান ছাপোৰ্ট কৰিলে আৰু বহুত ভাইটিও পালোঁ এফবিত চিনাকি হয় সিহঁতেও ছাপোৰ্ট কৰিছে বহুত বহুত ধন্যবাদ আজি নামকৰণ নলওঁ নিশ্চয় পিছত লগ পাই কেতিয়াবা ভ্লগ বনাম আপোনালোকক আৰু এজন দাদাও মানে নামটো ল'ব কৈছিলে চৰি এজনৰ নাম ল'লে বাকীবোৰে খং কৰিব গতিকে পিছত লগ হৈও ভ্লগ বনাম গমেই পাব ভিডিঅ'টো চালে নিশ্চয় বাকী এইখিনিয়ে আৰু এবাৰ বহুত মোৰ ফালৰ পৰা ধন্যবাদ আগলৈ মোৰ ভিডিঅ'বোৰ চাব খুব সোনকালে টুকে কৰি দিয়ক এনেকৈ এনেকৈ মোক 1 মিলিয়ন কৰি দিয়ক আৰু আজি এতিয়া চাওঁ আপোনালোকক মই কি দেখুৱাব পাৰোঁ আৰু বহুত ভাল লাগিছে আৰু এবাৰ ক'লোঁ আপোনালোকক বহুত বহুত ধন্যবাদ মোৰ ফালৰ পৰা বাছ আৰু এতিয়া দেখাওঁ আপোনালোকক মই কি দেখুৱাব পাৰোঁ আজি কি কি কৰিম মানে মই একো কৰা নাই কিন্তু চাই থাকক গম পাব যিহেতু আপোনালোকক ক'লোঁ আজি মানে আজি নহয় একচুৱেলি সেইদিনাখন পৰহি 1k হ'ল আৰু মই কেক চেক একো অৰ্ডাৰ কৰা নাই কাৰণ এতিয়া অৰ্ডাৰ দি কেক কাটিলে আৰু বহুতে খং কৰিব মই একো কৰা নাই আৰু এইটো মানে মোৰ ফ্ৰেণ্ড লুনি আপোনালোকে দুটা তিনিটা ভিডিঅ' তাইক দেখিছে মোৰ চাইল্ডহুড ফ্ৰেণ্ড আমি একদম বহুত ভাল ফ্ৰেণ্ড তাই
itu homemade mana korot bunai loh ya hisa cake itu mur karena itu mana itu tiap kali tim aro moy ya teh aja mulu lagi pun puna sih dekai disu pas waktu itu luni luni pun sih dia baik aro hati ya sih aro i buat masa itu subscribe kali disu mau pokok nizar tuh disu aro dia naik aro pas amar rifa pun sih dia baik aro hei zon bohi ya sih asis luni mana dadal lora aro pas dekai su fonti ya sih ya teh afsana hati ya tapi saya rukun itu sih niya pak, aru agent jadi sih, ini hanya editor mau video, banyak yang udah zaman video itu kuno edit kali dia, agent si editor aru ini kalau main YouTube full itu nuarilu hoy, banyak hina bat, mau follow pora, itu ya itu kan tim, apalagi saya itu kalau aman, ekornya mana itu ya aru, hoy coba, tekan, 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 দেখা পালে আৰু এইখিনি আছিল আমাৰ হৰু হুৰাকে যেতিয়া 1k আৰু আপোনালোকে মোৰ ভিডিঅবোৰ মানে চাব আৰু মোৰ ভিডিঅবোৰ যদি ভাল লাগে তেনেহলে প্লিজ মোক সাবস্ক্রাইব কৰি আগবাঢ়ি যাওক সহায় কৰিব আৰু পিছত যাতে আপোনালোক সকলোৰে লগত এনেকে মানে সেলিব্ৰেট কৰিব পাৰো তাৰ কাৰণে মানে আপোনালোকে মোক সাপোর্ট কৰিব লাগিব বাস এইখিনি আছিল আৰু আজি যদি ভাল লাগে প্লিজ লাইক কৰিব কমেন্ট কৰিব শেয়ার কৰিব আৰু জনে জনে ভিডিওটো চাই প্লিজ আজি এটা কমেন্ট কিন্তু কৰিব মোৰ সাপোর্টাৰ হলে আৰু আজি কাৰণে এইখিনি আগলৈ মক সহায় কৰিব বুলি আশা থাকিল আৰু এবাৰ এখন মোৰ ফালৰ পৰা আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ আৰু নতুন কেজনে মোৰ ভিডিওবোৰ চাই প্লিজ মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব বাস এইখিনি ধন্যবাদ ভিডিওটো হলে কেন চাই থকাৰ কাৰণে আৰু দেখাই দিলোঁ।